টেঙাখাত গন্ধিয়া ভাজনী প্ৰাথমিক বিদ্যালয়ত গুণোৎসৱ, প্ৰাচীৰ পত্ৰিকা কিখলৈ উন্মোচন। ডিব্ৰুগড় জিলাৰ ভিন্ন প্ৰান্তৰ লগতে টেঙাখাত শিক্ষাখণ্ডৰ অধীনত থকা উচ্চ মাধ্যমিক, মধ্য ইংৰাজী আৰু প্ৰাথমিক বিদ্যালয়ৰ সৰ্বমুঠ 287খনৰ ভিতৰত আজি প্ৰথম দিনা 96খন বিদ্যালয়ত গুণোৎসৱ অনুষ্ঠিত কৰা হয়। এইসমূহৰ ভিতৰত বিগত 1928 চনতে প্ৰতিষ্ঠা লাভ কৰা টেঙাখাটৰ অন্যতম ঐতিহ্যমণ্ডিত গন্ধিয়া ভাজনী গাঁও প্ৰাথমিক বিদ্যালয়টো এক উৎসৱমুখৰ পৰিৱেশত আজি গুণোৎসৱ অনুষ্ঠিত কৰা হয়। এই উদ্দেশ্যে পুৱা বহি মূল্যায়ক হিচাপে উপস্থিত হোৱা দুলিয়াজান মহাবিদ্যালয়ৰ প্ৰবক্তা পিংকি শৰ্মা শইকীয়াক শিক্ষক শিক্ষয়িত্ৰী, অভিভাৱক তথা ছাত্ৰ ছাত্ৰীসকলে সাদৰেৰে আদৰণি জনোৱাৰ পিছতে তেওঁ প্ৰাতঃসভাত অংশগ্ৰহণ কৰে। ইয়াৰ পিছতে গুণোৎসৱৰ বহি মূল্যায়ক পিংকি শৰ্মা শইকীয়াই সহকাৰী তথা নডেল শিক্ষক মিণ্টু দাসে সম্পাদনা কৰা কিখলৈ নামৰ প্ৰাচীৰ পত্ৰিকা উন্মোচন কৰে আৰু পৰৱৰ্তী সময়ত মূল্যায়নৰ যাৱতীয় কাৰ্য সম্পাদন কৰে। গুণোৎসৱটো অসম চৰকাৰৰ এটা প্ৰচেষ্টা আমাৰ শৈক্ষিক বাতাৱৰণটো আৰু আমাৰ শিক্ষা চৰকাৰী শিক্ষা অনুষ্ঠানসমূহৰ যিটো শিক্ষাগত মানদণ্ড সেইটো উন্নতিকৰণ কৰাৰ আৰু গুণোৎসৱটো প্ৰত্যেক বছৰে পতা হয় আৰু এনেকুৱা ধৰণৰ এটা পৰ্যায়ক্ৰমৰ এটা নিৰীক্ষণ পৰীক্ষণৰ মাজেৰে এই বিভিন্ন শিক্ষা অনুষ্ঠান চৰকাৰী শিক্ষা অনুষ্ঠানবিলাক চালি জাৰি চোৱা হয়। এক্সটাৰ্নেল ইভালুৱেটৰসকল আহে। গুণোৎসৱ পতাৰ পৰা খুবেই এইটো প্ৰয়োজনীয় বুলি আমি ভাবোঁ আৰু ইয়াৰ পৰা চৰকাৰী বিদ্যালয়সমূহলৈ আমূল পৰিৱৰ্তন আহিছে বুলি আমাৰ বিশ্বাস। লগে লগে ইয়াৰ যিখিনি পদক্ষেপ সেয়াই শিক্ষক শিক্ষয়িত্ৰী আৰু চৰকাৰী বিদ্যালয়ৰ ষ্টুডেণ্টখিনিকো বহুখিনি উপকাৰ সাধন কৰিছে বুলি ধৰিব পৰা যায়। আজি আপুনি এই স্কুলত আহি ইতিমধ্যে আপুনি কি কি সম্পাদন কৰিলে? প্ৰথমতে আহি ইয়াত ৰাতিপুৱাৰ যি প্ৰেয়াৰ হল মৰ্ণিং এছেম্বলি সেয়া আমি চালোঁ। তাৰ ইয়াত খুবেই সুন্দৰ এটা পৰিৱেশ এখন স্কুলৰ। তেওঁলোকে সম্পূৰ্ণ চাফ চিকুণতা বজাই ৰাখিছে আৰু ইয়াৰ যিখিনি ল'ৰা ছোৱালী তেওঁলোকো বহুতখিনি উন্নত মানদণ্ডৰ। তেওঁলোকৰ গোটেই ব্যৱহাৰৰ পৰা আদি কৰি সম্পূৰ্ণ আমি ভাল পাইছোঁ আৰু এইখন স্কুলৰ এটা সদায় সুনাম আছে আৰু সুনাম ভৱিষ্যতেও থাকিব বুলি আশা কৰোঁ। বৰ্তমানলৈকে আমি যিমানখিনি চাইছোঁ ইয়াত প্ৰাচীৰ পত্ৰিকাৰ পৰা আদি কৰি সম্পূৰ্ণ সুন্দৰভাৱে সকলোখিনি কৰা হৈছে। ইতিমধ্যে আপুনি মূল্যায়ন কৰিছে, তথাপি আপোনাৰ ফালৰ পৰা কিবা উপদেশ কিবা চাইছোন? হয়, ইয়াত বহুখিনি অৱশ্যে কিছুমান ইনফ্ৰাষ্ট্ৰাকচাৰেল প্ৰব্লেম আছে যোনখিনি হয়তো ভৱিষ্যতে চৰকাৰী ফালৰ পৰা সা সুবিধা পালে উন্নত হ'ব আৰু সেইখিনি বিশেষভাৱে কিছুমান ডেভেলপমেণ্টৰ স্কোপ আছে বা কৰাৰ প্ৰয়োজনীয়তা আছে। যেনেকৈ চকী বেঞ্চৰে মই নাটনি দেখিছোঁ, বহুত ল'ৰা ছোৱালীয়ে হেঁপাত থাকিকে বহিছে বা ইয়াত যোনখিনি ৰুম তেওঁলোকৰ যিখিনি কোঠা শ্ৰেণীকোঠাৰ কম দেখা গৈছে, প্ৰয়োজনতকৈ কম দেখা গৈছে। আৰু তেওঁলোকে খুব ধুনীয়াকৈ ইয়াত তেওঁলোকৰ নিজৰ ৱেবছাইটো খুলিছে, ৱেবছাইট আছে, তাত তেওঁলোকে আপগ্ৰেড কৰিছে নিজৰ সকলোখিনি কৰ্ম। বিশেষকৈ ইয়াত যদি আৰু কিছুমান কোঠা সংলগ্ন কৰি দিয়া হয় তেওঁলোকে খুব সুন্দৰভাৱে ইয়াৰ শিক্ষকসকলে লাইব্ৰেৰী অৰ্গেনাইজ কৰিছে, সেইবিলাকৰ ক্ষেত্ৰত সুকীয়াকৈ ৰাখি আৰু ষ্টুডেণ্টৰ কাৰণে আৰু উপযোগী হোৱাকৈ কাম কৰিবলৈ হয়তো সুবিধা হয়। ইয়াৰ উপৰি গুণোৎসৱ অনুষ্ঠিত কৰা সন্দৰ্ভত প্ৰধান শিক্ষক দেহেশ্বৰ গগৈয়ে এইদৰে কয়। প্ৰস্তুতি আমাৰ আগৰ পৰা চলি আছিলে। কালি আমাৰ স্বমূল্যায়নটো হৈ গ'ল। স্বমূল্যায়নত আমি বিদ্যালয়তে হেৰি কৰিলোঁ, যিখিনি আমাৰ কাৰ্যসূচী আছে কৰিলোঁ। আজি আমাৰ এভালুৱেটৰ হিচাপে এই নীলাক্ষী শৰ্মা শইকীয়া বাইদেউ আহিছে। আহি ইতিমধ্যে তেওঁ বিদ্যালয়ত যিবিলাক ল'ৰা ছোৱালীকে আদি কৰি বিদ্যালয়ৰ ডকুমেণ্টছবিলাক পৰীক্ষা কৰি আছে। প্ৰায়বিলাক ক্ষেত্ৰত তেওঁ ইতিমধ্যে তেওঁ মতামতটো পাই পিনি গম পাইছে, সন্তুষ্টি হেৰি পাইছে আৰু গুণোৎসৱে ৰাইজৰ মাজত এটা উৎসাহ আনিছে যে বিদ্যালয়খনো যাতে এনেকৈ গুণোৎসৱৰ বা হেৰিতে হওক ল'ৰা ছোৱালীৰ মনতো উৎসাহ এটা পাইছে আৰু আশা ৰাখিছোঁ এইবাৰ আমাৰ ৰিজাল্টটো ভাল হ'ব। আমাৰ মাজতে হেৰি হৈ গৈছিলে, ৰিজাল্ট অলপ A-গ্ৰেডলৈ গুচি গৈছিলে, আগতে A+ আছিলে। এইবাৰ চাওঁচোন কি হয় ভগৱান জানে, কিন্তু এনেইতো আমাৰ ফালৰ পৰা অভিভাৱক সহকাৰী শিক্ষকসকলৰ উদ্যমত মই হেড হিচাপে আছোঁ, যিমানখিনি পাৰোঁ বিদ্যালয়খন এটা ভাল ৰিজাল্ট আনিবলৈ আমি চেষ্টা কৰিছোঁ। এক
সুন্দৰ শৈক্ষিক পৰিৱেশত প্ৰধান শিক্ষকসহ চাৰিগৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে সৰ্বমুঠ 85গৰাকী ছাত্ৰ ছাত্ৰীক ঐকান্তিকতাৰে পাঠদান কৰি থকা গন্ধীয়া ভাজনী প্ৰাথমিক বিদ্যালয়ৰ গুণোৎসৱত উপস্থিত থকা অভিভাৱকসকলৰ হৈ এগৰাকীয়ে বিদ্যালয়খনৰ সম্পৰ্কে এইদৰে কয়। নমস্কাৰ, মোৰ নাম শ্ৰীমতী মিনু কুৰ্মী, ঘৰ কাছগাঁও। মোৰ ছোৱালীজনী তৃতীয় শ্ৰেণীত পঢ়ি আছে আৰু এইখন বিদ্যালয়ৰ বহুতো নাম শুনিছোঁ, সেইকাৰণে মোৰ ছোৱালীজনীক মই ইয়াত দিছোঁ। পঢ়া শুনা বহুত যথেষ্ট ভাল, আগৰ পৰা গাৰ্জেনকেইটা বহুত সজাগ হৈ আহিছে, লগতে ল'ৰা ছোৱালী বহুত ভাল হৈ আহিছে আৰু ইয়াত নাম পোৱা কাৰণে মোৰ ছোৱালীজনীক মই ইয়াত নাম ভৰ্তি কৰি দিছোঁ। আৰু বেলেগ স্কুলৰ পৰা এই স্কুল স্কুলত দি কিনে মই নিজকে বহুত সৌভাগ্য বুলি অনুভৱ কৰি মানে কৈ মোৰ উল্লেখ যে বহী মূল্যায়কৰ উপৰিও নিৰীক্ষক শিক্ষক হিচাপে উপস্থিত থাকে টেঙাখাত উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সহকাৰী শিক্ষয়িত্ৰী পিংকী ভট্টাচাৰ্য আৰু কাছগাঁও মধ্য ইংৰাজী বিদ্যালয়ৰ সহকাৰী শিক্ষক সুৰেণ কুৰ্মী। নৱকুমাৰ গগৈ আৰু ৰূপম গগৈ, ৰিপৰ্ট, টেঙাখাত লাইভ।